আমাৰ এইটো কমিটি অন এষ্টিমেট বুলি কয় বিধানসভাৰ ডিপাৰ্টমেণ্টেলি ৰিলেটেড ষ্টেণ্ডিং কমিটি। আমি বিভিন্ন কামবিলাক চাওঁ, পৰিদৰ্শন কৰোঁ, কিবা তাত আখোৱা আছে নেকি, ধৰক এই ৰাস্তাটো বনাইছে যে ঠিকমতে কৰিছে নাই, এষ্টিমেটমতে কাম কৰিছে নাই, বা এষ্টিমেটটো ঠিকে আছিল নাই, এনেকুৱা ধৰণৰ কামবিলাক আমি চাওঁ। সেইকাৰণে কালিৰ পৰা আমি বৰপেটাত আছোঁ, আজি বিভিন্ন স্কিম আমি পৰিদৰ্শন কৰিছোঁ। আজি আমি ৱাটাৰ ৰিচোৰ্চেছ চালোঁ, বেকী নদীৰ আমি গৰাখহনীয়া চালোঁ, অংগনবাদী কেন্দ্ৰ এটা চালোঁ, এই জল জীৱন মিছনৰ প্ৰজেক্ট এটা চালোঁ, আৰু এতিয়া এই পি এম জি এছ ৱাই ৰাস্তাটো চাইছোঁ, আৰু দিনটো দুই এটা চাম। এইটো আচলতে আমি যি দেখিলোঁ তাত অৱস্থা অতি ভয়ানক, আৰু মানে যোৱা বছৰতে আমি খবৰ পাইছিলোঁ যে আমি আৰু নিজে দেখাও পাইছোঁ যে ৰাজ্যিক ঘাইপথ যিটো তাৰ মানে মূল অংশটো ইতিমধ্যে খহাই লৈ গ'ল, হয়তো বিভাগীয়ভাৱে ইয়াতে অলপ এক্সটেণ্ড কৰি ৰাস্তাটো কোনোমতে চলাই থকা হৈছে। কিন্তু এইবছৰ আমি তাত যিটো ক্ষেত্ৰ অধ্যয়ন কৰি গম পালোঁ যে এইবছৰ যদি প্ৰটেকশ্যন কৰিব পৰা নাযায় তেনেহ'লে হয়তো এই ৰাজ্যিক ঘাইপথটো উঠাই লৈ যাব, আৰু লগতে ওচৰতে থকা যিটো মডেল স্কুল নতুনকৈ কৰা হৈছে আৰু তাতে যিটো বসতি আছে, এই গোটেই জনবসতি আৰু ইমান কোটি কোটি টকা খৰচ কৰি যিখন নতুনকৈ মডেল স্কুল কৰা হৈছে, লগতে ৰাস্তা গোটেইখিনি বিপৰ্যস্ত হ'ব। আৰু সেইকাৰণে আমি যিটো অসম বিধানসভাৰ এষ্টিমেট কমিটি, আমি ভাবিছোঁ যে আমিও ৰিকমেণ্ডেশ্যনত আমি এইটো উল্লেখ কৰিম, যিটো বিধানসভাত আমাৰ ৰিপৰ্টটো ছাবমিট হ'ব, যে এইটো যিকোনো প্ৰকাৰে যাতে এই খৰাং ছিজনৰ ভিতৰত কামটো সম্পূৰ্ণ হয়। তাত স্থানীয় লোকেও আমাক কৈছে যে আচলতে কাম কৰাৰ ছিজনটো হ'ল জানুৱাৰী ফেব্ৰুৱাৰী এই দুটা মাহ, মাৰ্চ মাহৰ পৰা আকৌ পানীৰ জোৱাৰ আৰম্ভ হৈ যায়। এতিয়া জোৱাৰ আৰম্ভ হ'লে পানীৰ জলপৃষ্ঠ যেতিয়া বৃদ্ধি হ'ব, তাৰপিছত কিন্তু কাম কৰিব নোৱাৰি, আৰু কাম কৰিলেও তেতিয়া ফলদায়ক নহ'ব। আৰু সেইকাৰণে আমি এষ্টিমেট কমিটিয়ে আজি যিটো বৰপেটা ডি চি অফিচত আমাৰ মিটিং হ'ব পিছবেলা, তাতো আমি এই কথাটো আলোচনা কৰিম। আৰু আমাৰ এষ্টিমেট কমিটিৰ ফালৰ পৰাও আমি ৰাজ্য চৰকাৰক যিটো ৰিপৰ্ট ছাবমিট কৰিম তাত এই কথাটো আমি ক'ম, যাতে এই বেকী নদীৰ এই গৰাখহনীয়াৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি অতি সোনকালে ৱৰ্ল্ড বেংকৰ পৰা যিটো স্কীম ইতিমধ্যে ফাৰ্ষ্ট ফেজত চেংচন হৈ আছে, অতি সোনকালে যাতে মোকলাই দিয়ে আৰু জানুৱাৰী মাহৰ পৰাই যাতে কামটো আৰম্ভ কৰিব পৰা যায়, তেনেহ'লে হয়তো ৰাস্তাটো আৰু মডেল স্কুল আৰু গোটেইখিনি ৰক্ষা কৰাটো সম্ভৱ হ'ব। আমি কেইজন বিধায়ক আছে আমাৰ কমিটিৰ? ইতিমধ্যে ছজন বিধায়ক আমি আহিছোঁ। বিধায়ক প্ৰশান্ত ফুকন ডাঙৰীয়া নেতৃত্বত, তেখেত আমাৰ এষ্টিমেট কমিটিৰ সভাপতি। তাৰপিছত মই আহিছোঁ আৰু আমাৰ আব্দুল ৰচিদ মণ্ডল, কংগ্ৰেছৰ দিগন্ত বৰ্মন, তাৰপিছত খুমটাইৰ বিধায়ক মৃণাল শইকীয়া আৰু নগাঁৱৰ বিধায়ক ৰূপক শৰ্মা, এইকেইজন আমি আহিছোঁ। গতিকে আমি আমাৰ ৰিপৰ্টত এই গোটেই প্ৰব্লেমবিলাক আমি অসম চৰকাৰক আমি ছাবমিট কৰিম। এছেম্বলিৰ কমিটি আমাৰ কথাখিনি মিটিঙত আমাৰ সিদ্ধান্ত হ'ব আৰু প্ৰতিবেদন আকাৰে বিধানসভাত দাখিল হ'ব, তাৰপিছত বিধানসভাত সিদ্ধান্ত ল'ব। এনে ক'ব পাৰোঁ যে যথেষ্ট আখোৱা দেখা পাইছোঁ চৰকাৰী আঁচনি ৰূপায়ণ কৰাৰ ক্ষেত্ৰত, দেখা গৈছে যথেষ্ট আখোৱা আছে। এই আখোৱাসমূহ অফিচাৰৰ দৃষ্টিগোচৰ কৰা হৈছে, তাক শুধৰণি কৰি ল'ব দিয়া হৈছে। গৰাখহনীয়াৰ ক্ষেত্ৰত যিখিনি প্ৰায় 2 কোটি টকাৰ আঁচনি নিযোগ কৰা দেখুৱাইছে, তাত যথেষ্ট আখোৱা ৰৈ গৈছে আৰু তাতে চৰকাৰী ধনৰ অপচয় হোৱা বুলিও এটা ধাৰণা কৰা হৈছে। এই গোটেইখিনি কথা প্ৰতিবেদনত অনা হ'ব। আৰু মই যি লক্ষ্য কৰিছোঁ, যিটো ফলপ্ৰসূ ব্যৱস্থা বেকী নদীৰ গৰাখহনীয়া ৰোধৰ ক্ষেত্ৰত, যিটো ফলপ্ৰসূ ব্যৱস্থা লোৱাত বিভাগে ব্যৰ্থ হৈছে, গতিকে এই বিষয়ে চৰকাৰৰ দৃষ্টিগোচৰ কৰা হয়।